Hi friends, আজি মই চিকেন ভুনা ৰেচিপি লৈ আহিলোঁ। মই Salima আৰু আপোনালোকে চাই আছে আপোনালোকৰ নিজৰ চেনেল Salima's Kitchen। এই ৰেচিপি একেবাৰে ইউনিক হয়। সদায় একে ধৰণে চিকেন খাই থাকিলে কেতিয়াবা খাবলৈ মন নোযোৱা হৈ যায়। মই একেবাৰে বেলেগ ষ্টাইলত চিকেন ভুনা বনাইছোঁ। ইয়াৰ গ্ৰেভি ইমান টেষ্টি হয় আৰু ইয়াৰ চেণ্টৰ বাবে গোটেই ঘৰখন ইমপ্ৰেছ হৈ যাব। আহকচোন ৰেচিপিটো ষ্টাৰ্ট কৰোঁ। প্ৰথমে মই 500 গ্ৰাম চিকেন কাটি ধুই ললোঁ। এতিয়া বনোৱা প্ৰচেছখিনি ষ্টাৰ্ট কৰোঁ আহকচোন। মই এখন কেৰাহীত ৰিফাইন অইল দিলোঁ, প্ৰায় ডাঙৰ চামুচেৰে 3 চামুচ দিলোঁ। এইখিনি তেলখিনি প্ৰথমে হাই ফ্লেমত গৰম কৰি ল'ব লাগিব আৰু গৰম হোৱাৰ পাছত হাফ চামুচ গোটা জিৰা দি দিলোঁ আৰু 2টা তেজপাত দি দিলোঁ। এতিয়া অলপমান গৰম মছলা দিম, 2টা ইলাচি দিলোঁ আৰু লং কেইটামান দি দিলোঁ, ডালচেনি দীঘলকৈ 2ডাল দি দিলোঁ। এনেকৈ গৰম মছলাসমূহ দি দিলোঁ। এতিয়া আহকচোন ডাইৰেক্টলি চিকেনখিনি মই ৰিফাইন অইলত দি দিম। চিকেনখিনি একো ধৰণৰ মেৰিনেশ্যন কৰিব নালাগে, একো কৰিব নালাগে। এইখিনি ডাইৰেক্টলি দি দিলেই হ'ল তেলত। এনেকৈ 500 গ্ৰাম চিকেন মই লৈ লৈছিলোঁ। এইখিনি এতিয়া মই গোটেইখিনি দি দিছোঁ। এনেকৈ গোটেইখিনি প্লেচ কৰি ল'লোঁ। এতিয়া মই 2টা মিডিয়াম চাইজৰ পিঁয়াজ কাটি লৈছিলোঁ, ডাঙৰকৈ টুকুৰা কৰি লৈছিলোঁ, সেইখিনি দি দিলোঁ। আৰু এতিয়া 2টা বিলাহী কাটি লৈছোঁ, সেইটো ডাঙৰকৈ কাটিছোঁ, দি দিলোঁ। ফ্ৰেণ্ডছ, আজি মই অকণমান বেলেগ ধৰণে চিকেনখিনি বনাম, গতিকে এই ধৰণে দি দিছোঁ। এতিয়া মই কেঁচা জলকীয়া দিম, প্ৰায় 10টামান কেঁচা জলকীয়া দি দিছোঁ। আপোনালোকে জলকীয়া কম খালে অকণমান জ্বলা কমাই দিব পাৰিব। এই ধৰণে এতিয়া গোটেইখিনি চিকেনৰ লগতে ভাজি ল'ম। আৰু ফ্লেমটো হাই কৰি থ'ব, কাৰণ ফ্লেমটো কমাই দিলে চিকেনৰ পানী বেছিকৈ ওলাই যাব। গতিকে হাই ফ্লেমত গোটেইখিনি বস্তু একেলগে ভাজি ল'ব লাগিব। এনেধৰণে প্ৰায় 1 মিনিটমান সময় ভাজি ল'ম। একেবাৰে পিঁয়াজখিনি আৰু বিলাহীখিনি অলপমান ছফ্ট হৈ নোযোৱালৈকে ভাজি ল'ম এনেধৰণে। এতিয়া লাহে লাহে অলপমান ছফ্ট হৈ আহিছে, পিঁয়াজখিনি, বিলাহীখিনি আৰু কেঁচা জলকীয়াকেইটা অকণমান ছফ্ট হৈ আহিছে। ফ্ৰেণ্ডছ, চিকেনৰ লগত ভাজাৰ কাৰণে খুব টেষ্টি হয় এইখিনি বস্তু, গোটেইখিনি একেলগে চিকেনৰ ফ্লেভাৰটো আহি যায়। এতিয়া মই এখন প্লেটত এই গোটেই পিঁয়াজ, বিলাহী, কেঁচা জলকীয়া, গৰম মছলাখিনি উঠাই ল'ম। যিহেতু মই এইখিনি পেষ্ট বনাম, এনেকৈ গোটেইখিনি উঠাই ল'ম। গৰম মছলাখিনি উঠাই ল'ব লাগিব। এই ৰেচিপি অন্য এটা সোৱাদ আছে, যিটো মানে সাধাৰণতে আমি বনোৱা চিকেনৰ লগত নিমিলে, অলপ বেলেগ ধৰণৰ হয় সোৱাদটো, আৰু খুব বেছি সোৱাদটো ভাল হয়। আপোনালোকে এবাৰ বনাই চালে গম পাব, এবাৰ বনাই খাই চালে আপোনালোকে গম পাব। ইয়াৰ সোৱাদটো একেবাৰে বেলেগ ধৰণৰ, ইউনিক হয় ৰেচিপিৰ সোৱাদটো। এনেকৈ গোটেইখিনি গৰম মছলাৰ সৈতে গোটেইখিনি উঠাই ল'লোঁ। এইখিনি চাওক, এতিয়া মই এটা মিক্সাৰ জাৰত দি পেলাই পেষ্ট বনাই ল'ম, এটা পিউৰি বনাই ল'ম। আৰু এইখিনি 1 মিনিটমান সময় থৈ দিলোঁ, অকণমান ঠাণ্ডা হ'ল। এতিয়া চাওকচোন, মছলাখিনি দি লওঁ। 1 চামুচ জিৰা দিলোঁ, 1 চামুচ ধনিয়া দিলোঁ আৰু কাশ্মীৰী মিৰ্চ 1 চামুচ দিলোঁ। কাশ্মীৰী মিৰ্চ জ্বলা নহয়, কালাৰটো খুব ভাল হয়, গতিকে কাশ্মীৰী মিৰ্চ দিলোঁ। এতিয়া মই আদা নহৰু পেষ্ট 1 চামুচ দিম, এইখিনি দি দিলোঁ। আৰু গোটেইখিনি মিক্স হৈ এতিয়া মই অলপমান ভাজি ল'ম। এই ধৰণে চিকেনখিনি অকণমান ভাজি ল'ম। এনেকৈ চিকেন বনালে টেষ্টটো খুব ইউনিক হয়। এতিয়া মই ইয়াত হাফ চামুচ হালধি গুড়ি দিম আৰু চিকেনখিনি আৰু অলপ দি ভাজি ল'ম, কিন্তু খুব বেছি সময় ভাজিব নালাগে, কাৰণ হালধি দিয়াৰ পাছত বেছি ভাজিলে তিতা হ'ব পাৰে। 1 চামুচ নিমখ দিম, আপোনালোকৰ টেষ্ট অনুযায়ী নিমখটো দিব। নিমখটো আগতেও দিব পাৰিব। এতিয়া গোটেইখিনি পেষ্ট কৰি ল'লোঁ, পিঁয়াজ, কেঁচা জলকীয়া
গৰম মছলা বিলাহীখিনি পেষ্ট কৰি লৈছিলোঁ এইখিনি এতিয়া দি দিলোঁ এই পেষ্টখিনি খুব টেষ্টি হয় গ্ৰেভিটো ইয়াৰ খুব টেষ্টি হয় আৰু এটা খুব ধুনীয়া চেণ্ট আহে আপোনালোকে বনাই থাকোঁতে গম পাব গোটেই পাকঘৰ মানে চিকেনৰ গোন্ধয়েদি আপুনি মানে গোন্ধতে খাওঁ খাওঁ লাগি যাব এনেদৰে অকণমান সময় ভাজি ল'ম ফ্ৰেণ্ডছ ভিডিঅ'টো চাই যদি ভাল লাগিছে লাইক এটা দিয়ক আৰু যদি মোৰ চেনেলত প্ৰথমবাৰ আহিছে প্লিজ ছাবস্ক্ৰাইব কৰক এনেকৈ নতুন নতুন ৰেচিপি আগলৈও আপোনালোকৰ লগত শ্বেয়াৰ কৰি থাকিম চাওক এতিয়া ভাজি থাকিলোঁ 1 মিনিটমান সময় ভাজিলোঁ আৰু 1 মিনিটো নহয় তাতকৈ কম সময় হ'ল আধা মিনিট ধৰি লওক ভাজিলোঁ এতিয়া চাওকচোন এনেকৈ তেল ফুটি ওলাব লাগিব এনেকৈ তেলটো ফুটি ওলালে গম পাব মছলাখিনি ভালদৰে ভাজা হৈছে আৰু কালাৰটো দেখিছে খুব ধুনীয়া হৈছে এতিয়া মই মছলাখিনি জাৰত যিখিনি লাগি আছিল সেইখিনি অকণমান পানীৰে ধুই আনিছোঁ এইখিনি প্ৰায় আধা বাতি হ'ল দি দিলোঁ আৰু 2 বাতি মই পানী দিম এনেকৈ 2 বাতি পানী দিম পানীটো একেবাৰে ঠাণ্ডাও নহয় গৰমো নহয় একদম নৰ্মেল পানী যিহেতু মই আৰু পিছত পানী নিদিওঁ এইখিনি পানী দিয়ে চিকেনখিনি সিজিও যাব আৰু মানে গ্ৰেভিও ৰাখিব পাৰিব গতিকে ইমানখিনি পানী দি দিলোঁ একেবাৰতে এতিয়া অকণমান লৰাই চৰাই ইয়াত এখন ঢাকন মাৰি পেলাই অলপ সময় কুক কৰিম প্ৰায় ঢাকন মাৰি দি প্ৰায় 15 পৰা 20 মিনিট সময় কুক কৰিম ফ্ৰেণ্ডছ এই ৰেচিপি এবাৰ হ'লেও বনাই খাবলৈ নাপাহৰিব খুব ভাল লাগে খাবলৈ এতিয়া মাজে মাজে এবাৰ লৰাই দিবও লাগিব এনেদৰে অলপমান লৰাই চৰাই কুক কৰিব লাগিব এতিয়া এই তেজপাতকেইটাৰ কাম শেষ হ'ল যিখিনি মানে কাম আছিলে শেষ হ'ল এতিয়া মই উঠাই পেলাই দিওঁ তাৰ চেণ্টখিনি গোটেই ওলাই আহিলে তৰকাৰীত এতিয়া 2টা তেজপাত এনেদৰে ওলাই পেলাই দিম এতিয়া চাওক গ্ৰেভিখনি দেখোঁতেই গম পাইছে কাৰীটো দেখোঁতেই গম পাইছে খুব ধুনীয়া কালাৰ এটা হৈছিল আৰু খুবেই টেষ্টি হৈছিল আপোনালোকে বনাই নিশ্চয় এবাৰ হ'লেও খাব নহ'লে কিন্তু আপোনালোকে এই চিকেন কাৰীটো মিছ কৰিব এতিয়া ঢাকন মাৰি আৰু 1 মিনিট সময় হ'বলৈ দিম এতিয়া একেবাৰে শেষত হাফ চামুচ গৰম মছলা দি দিম আৰু 1 ছেকেণ্ডমান ইয়াক থৈ দিম এতিয়া চাওক তৰকাৰী মানে কাৰীটো একে শুকাই দিলোঁ গ্ৰেভি বনাই দিলোঁ গ্ৰেভিটো চাওক খুব স্মুথ আৰু একেবাৰে ক্ৰিমি হৈছে ইয়াৰ টেক্সচাৰটো চাওক আপোনালোকক মই ওচৰত উলিয়াই পেলাই দেখাইছোঁ এনেকৈ চিকেন এপিছত দি পেলাই দেখাইছোঁ খুব ধুনীয়া হৈছিল কালাৰে সৈতে মানে গ্ৰেভিটো খুব টেষ্টি হৈছিল আপোনালোকে নিশ্চয় বনাই খাব এইটো চাওক ওচৰৰ পৰা দেখাই দিছোঁ থেংকছ ফৰ ৱাচিং